হেল্ল' এভৰিওৱান, আকৌ এবাৰ মোৰ ইউটিউব চেনেল পিংকিজ ক্ৰিয়েশ্যনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ৰং চেনেলত সম্প্ৰচাৰিত হৈ থকা জনপ্ৰিয় ধাৰাবাহিক বৰষুণখনৰ আজি খণ্ডটি বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আজিৰ খণ্ডটিত আপোনালোকে দেখিবলৈ পাব, অভিয়ে যে ৰিয়াৰ কথামতে ব্যৱহাৰত সোমাব বিচাৰিছিল সেই কথাটো অভিৰ দেউতাকে মাকৰ আগত ক'ব। তেতিয়া মাকে দেউতাকক আপুনি কেনেকৈ জানিলে যে ৰিয়াৰ কথামতে অভিয়ে আপোনাৰ ব্যৱহাৰত সোমাব লৈছে, এনেই আপোনাৰ লোকচান হৈ আছে, পাৰিলে আপুনি অভিক লৈ লওক। সেই কথাটো শুনি দেউতাকৰ বহুত খং উঠিব। তেতিয়া বাৰু অভিৰ দেউতাকে মাকক কি ক'ব? আনফালে আপোনালোকে দেখিবলৈ পাব, অৰ্ণৱে আজি দেৱজনীক মই তোমাক নোকোৱাকৈ ওলাই গ'লোঁ, বেয়া নাপাবা। তেতিয়া দেৱজনীয়ে আপোনাক মই কেতিয়াও বেয়া পাব নোৱাৰোঁ, এদিন নোকোৱাকৈ গ'লে একো নহয়। আৰু অৰ্ণৱে আজি দেৱজনীক হস্পিটেল লৈ যাব, এতিয়া বাৰু ডক্টৰে দেৱজনীক কি ক'ব? চাবলৈ পাব আজি দেখুৱাব লগা খণ্ডটিত। আৰু আজিৰ প্ৰম'টো চাই যদি ভাল পালে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু মোৰ চেনেলটো যদি নতুনকৈ ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংকছ ফৰ ৱাটচিং।